মেডাম মেফি সুদীৰ্ঘ ছশ বছৰীয়া শাসনকালেৰে অসমৰ ইতিহাস গৰিমামণ্ডিত কৰা আহোম স্বৰ্গদেউসকলৰ লগতে টাই আহোমসকলৰ পুলিন পুঠাও তথা পূৰ্বপুৰুষসকলক সশ্ৰদ্ধ স্মৰণ শ্ৰদ্ধ্য নিবেদন আৰু উপাস্য দেৱতাৰ পূজা আৰাধনাই হৈছে টাই আহোমসকলৰ মাংগলিক সামাজিক উৎসৱ মেডাম মেফি ইয়াৰ জৰিয়তে পৰিপুৰুষৰ সৈতে অশাৰীৰিক যোগসূত্ৰ স্থাপন কৰি আৰু উপ্য দেৱতাক পূজা কৰি নিজৰ সমাজৰ তথা ৰাইজৰ মংগলৰ বাবে আশীৰ্বাদ বিচাৰে আহোমসকলে আহোমসকলৰ আৰাধ্য দেৱতাক্ৰমে খাও খাম আইলেংডিন খান্দ্ৰু লেংডন জান চাইহোং চিতলাম চাম মুতকুম টাইকোম জাচিংফা চাউফিদাম আৰা ৰাখিন বাকিনলৈ পৃথকে পৃথকে মেহেঙা স্থাপন কৰি আহোমৰ পৰম্পৰাগত ৰুকলাও কণী কেঁচা পিঠা কল কুঁহিয়াৰ আখৈ কুকুৰা গোৱাপান টোপোলা ভাত অৰিহণা আদি নব্যদৰে পূজা সেৱা আগবঢ়াই আশীৰ্বাদ বিচৰা হয় মেডাম মেফিৰ অৰ্থ হৈছে মে মানে হৈছে প্ৰাৰ্থনা উপাসনা বা পূজা কৰা দাম মানে মৃতক আৰু ফি মানে হৈছে দেও বা দেৱতা তাই আহোমসকলৰ এই ধৰ্মীয় উৎসৱৰ যোগেদি উপৰি পুৰুষ সন্তুষ্ট হৈ স্বৰ্গৰ পৰাই আশীৰ্বাদ প্ৰদান কৰে বুলি জনবিশ আছে এই মেডাম মেফিৰ বানফী পূজাৰ জৰিয়তে সমগ্ৰ ৰাজ্যৰ মংগলৰ বাবে আয়োজন কৰে মেডাম মেফি আজি কেৱল আহোমসকলৰ মাজতে সীমাবদ্ধ হৈ থকা নাই চাওলুং চুকাফাই সকলো জাতি জনগোষ্ঠীক লগত লৈ বৃহত্তৰ অসমীয়া জাতি গঠন কৰি গৈছে আমি সকলোৱে এই উৎসৱৰ অংশীদাৰ হওঁ আহক ধন্যবাদ